পোনপ্ৰথমে আপোনালোকৰ মাধ্যমৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে দাঁতি কাষৰীয়া অঞ্চলৰ যি উন্নতিৰ বাবে তেওঁ পদক্ষেপ লৈছে তাক আমি সাদৰে আমি স্বাগতম জনাইছোঁ। তাৰ সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সাময়িক কৰ্মীৰ ওপৰত তেওঁ কালি যি মন্তব্য দিলে তাত আমি দুখিত হোৱাৰ লগতে আমি শংকিতও হৈছোঁ। যিহেতুকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলত আমি বসবাস কৰা নিবনুৱা যুৱক যুৱতী হওঁ আৰু ইয়াতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন স্বীকৃতি পোৱাৰ পাছৰে পৰাই আমাৰ ইয়াত এটা নিবিড় সম্পৰ্ক আছে। গতিকে মিডিয়াৰ মাধ্যমেৰে মাননীয় মুখ্যমন্ত্ৰীলৈ আমাৰ সাময়িক কৰ্মীসকলৰ তৰফৰ এটা বিনম্ৰ অনুৰোধ, যদি বিষয়টো আইনৰ মাজত গোচৰাধীন হৈ আছে বা আইনৰ ভিতৰত পৰে তথাপিও মাননীয় মুখ্যমন্ত্ৰীয়ে নিজাববীয়াকৈ পোনপটীয়া হস্তক্ষেপেৰে আমাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্মৰত 253জন সাময়িক কৰ্মীক যাতে তেওঁ যি ধৰণে আমাৰ কিছুদিনৰ আগতে গৃহৰক্ষী ভাই বন্ধুসকলে পাই আছিল, একেই পাই আছিলোঁ, তেখেতসকলে 10,000 পাইছিলে, আমিও পাইছিলোঁ, কিন্তু তেওঁ পোনপোনে তেওঁলোকৰ 25,000 হ'ল। গতিকে তেওঁলোকৰ যি অসুবিধা আছিলে অসুবিধাখিনি কম পৰিমাণে হ'লেও তেওঁলোকে সকাহ পাইছে, কিন্তু আমি সেই গতিতেই চলি থাকিলোঁ। গতিকে আমাৰ পৰিবাৰটো ভালদৰে পোহপাল দিব পৰাকৈ যদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁলোকৰ দৰে যদি ভাত্তাটো আমাক ধৰি দিয়ে আমি নথৈ আনন্দিত হ'ম। আকৌ বিগত দিনত আমি আৰু উৎসাহেৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত সুৰক্ষা প্ৰদানত আমি আগবাঢ়ি যাব পাৰিম, তাকে কৈছোঁ। আৰু বিষয়টো আজি মাননীয় বনমন্ত্ৰী মহোদয় আছে, তেখেতক অৱগত কৰিব আহিছোঁ, আশা কৰিছোঁ তেখেতৰ পৰা এটা ভাল আমি ফল পাম বুলি। হয়, আমি ফৰেষ্টাৰ, ফৰেষ্ট গাৰ্ড, খাচী বেটেলিয়ান আৰু এতিয়া অহা কামাণ্ডোসকলৰ লগতে তেওঁলোকৰ সমানে আমি দিনে নিশাই কোনো সময়সীমা নোহোৱাকৈ চৰকাৰী বেচৰকাৰী বন্ধ নমনাকৈ আমাৰ বিভাগৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ নিৰ্দেশ মৰ্মে আমি কামখিনি কৰি যাওঁ। আৰু তেনেকুৱা অৱস্থাত আমাৰ বহুত সতীৰ্থ ঘূণীয়া হৈ গৈছে, বহুত সতীৰ্থ মৃত্যুক আঁকোৱালি লৈছে। এতিয়া সিহঁতৰ ঘৰবিলাকত পানী থান নচৰা অৱস্থা, কেইটামান টকা দিলে, কেইদিনমান তেওঁলোকক মাত খাই দিলে, তাৰ পাছত কোনো নাযায়। গতিকে মাননীয় মুখ্যমন্ত্ৰীয়ে কমচে কম এই পৰিৱেশ পৰিস্থিতিবিলাকলৈ চাই আমাৰ পৰিয়ালটোৰ যাতে ভাল ধৰণে আমি পৰিচালনা কৰিব পাৰোঁ, ভাত্তাটো আমাক হোমগাৰ্ড হওক বা ফিক্স পে, এতিয়া বৰ্তমান যিখিনি ফিক্স পে দিছে তেওঁলোকৰ সমপৰ্যায় দিলে, আমি ৰেগুলাৰেশ্যন বিচৰা নাই, ৰেগুলাৰেশ্যন আমি বিচৰা নাই, দিব নোৱাৰে আমি বিচৰা নাই, আমি তাত হস্তক্ষেপ নকৰোঁ, কিন্তু কমচে কম আমাক চলিব পৰা এইটো দিব লাগে। আৰু এটা অতি দুখৰে আপোনালোকৰ চেনেলৰ মাধ্যমেৰে মাননীয় মুখ্যমন্ত্ৰী মহোদয় তথা ঊৰ্ধ্বতম কৰ্তৃপক্ষক জনাওঁ, ৰাষ্ট্ৰীয় উদ্যান যিমান আছে, আমি নকওঁ আমাৰ অভয়াৰণ্য আছে, ৰাষ্ট্ৰীয় উদ্যান আছে, সকলোৱে 2024 চনৰ 1 জানুৱাৰীত ফিক্স পে পালে, কিন্তু আমাৰ কাজিৰঙাৰ 1993 পিছৰ পৰা আজি পৰ্যন্ত সাময়িক কৰ্মী কৰ্মৰত হৈ থাকিলে, কিন্তু এজনো নাপালে। গতিকে সেই বিষয়টো পোনপটীয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে হস্তক্ষেপেৰে যাতে সমাধান কৰিব বুলি আশা ৰাখি। হয়, সেই কথাবিলাকৰ কাৰণে আমি শংকিত হৈছোঁ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনত পৰ্যায়ক্ৰমে আমাৰ জুনিয়ৰ এছিষ্টেণ্ট পোষ্ট, একাউণ্টেণ্ট পোষ্ট, বেটাৰ যন্ত্ৰৰ পোষ্ট, ড্ৰাইভাৰ, চুইপাৰ, মালী, মাহুদ, ঘাচি সকলোখিনি আমাৰ সাময়িক কৰ্মীৰ ভিতৰতে আছে। গতিকে তেনেকুৱা পৰ্যায়ত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁলোকক আহিছে, তেওঁলোকক দিছে, আমাৰ ক'ব লগা নাই, কিন্তু আমাৰ ফালেও তেখেতে এবাৰ চোৱাটো ভাল। যিহেতুকে আমি অসমৰ নিবনুৱা হয়, আমি যদি ইমান কম ন্যূনতম বেতনৰ বছৰ বছৰ খাটি থাকিবলগীয়া হয়, আমি পৰিয়ালটো কেনেধৰণে আগবঢ়াই নিম, কেনেধৰণে চলিম? ৰাষ্ট্ৰীয় উদ্যানখন আছে, আমি ৰাষ্ট্ৰীয় উদ্যানখনৰ স্বাৰ্থত দিনে নিশাই আমি ত্যাগ স্বীকাৰ কৰিছোঁ। ইতিমধ্যে কিছু সংখ্যকৰ কেজুৱেল কৰি অলৰেডি তেওঁলোকৰ 60 বছৰে হ'ব। গতিকে তেওঁক কমচে কম তেওঁলোকক যদি 2 বছৰো দিয়া হয়, অন্ততঃ শেষৰ সময়ত তেওঁলোকে শেষ হাঁহিটো মাৰিবলৈ নিজেও গৌৰৱ কৰিব পাৰিব। আৰু এনেকুৱাও নহয়, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে ৰেগুলাৰেশ্যন কৰিবলৈ হ'লে ইণ্টাৰভিউ দিব লাগিব, এই অৱস্থাত আমাৰ সাময়িক কৰ্মীসকল নাই, যিহেতুকে কিছুসকলৰ বয়স গুচি গৈছে, কিছুসকলৰ এক্সিডেণ্ট হৈ গৈছে, কিছুসকলৰ উপযুক্ত শিক্ষাগত অৰ্হতা নাই। গতিকে সেই সকলোখিনি বিষয় চোৱা চিতা কৰি মাননীয় মহোদয়ে এই বিষয়টো কম সময়ৰ ভিতৰতে সমাধান কৰি এটা আমাক ভাল পথত আগবাঢ়ি যাবলৈ সুবিধা প্ৰদান কৰিব বুলি ভাবিছোঁ।